ডিমৌত উলহ মালঘৰে ছেসত্তৰ সংখ্যক গণৰাজ্য দিৱস উদযাপন শিৱসাগৰ জিলাৰ ডিমৌ সমজেলা আয়ুক্ত কাৰ্যালয়ৰ উদ্যোগত আৰু ডিমৌবাসী ৰাইজৰ সহযোগত ডিমৌৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত ছেসত্তৰ সংখ্যক গণৰাজ্য দিৱসত পুৱা চাৰে আঠ বজাত খেলপথাৰৰ কাষতে থকা মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলন শ্বহীদ অর্পণ মুখ্য অতিথিৰ অভিবাদন গ্ৰহণৰ পিছতে আনুষ্ঠানিকভাৱে ডিমৌ সমজেলা আয়ুক্ত পাৰ্থ প্ৰতিম শনিকৰে পতাকা উত্তোলন কৰে পতাকা উত্তোলনৰ অন্তত আৰক্ষী অৰ্ধসামৰিক বাহিনী গৃহৰক্ষী বাহিনীৰ লগতে বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে পেৰেড প্ৰদৰ্শন কৰে ইয়াৰ পিছতে ডিমৌ মাৰোৱাৰী যুৱ মঞ্চই ডিমৌ আদৰ্শ চিকিৎসালয়ত ৰোগীসকলৰ মাজত ফল মূল বিতৰণ কৰে বৃহত্তৰ ডিমৌ অঞ্চলৰ ৰাইজে লোকাৰণ্য হৈ পৰে ডিমৌ ৰাজহুৱা খেলপথাৰ ডিমৌৰ পৰা শিৱ কুমাৰ চৌহানৰ ৰিপৰ্ট নৰ্থ ইষ্ট ফ্ৰণ্টেয়াৰ নিউজ পালেঙি উচ্চ মাধ্যমিক বিদ্যালয়ৰ দল দলপতি শশাংক চাংমাই তাৰপাছতে বৰুৱা চাংমাই উচ্চ মাধ্যমিক বিদ্যালয়ৰ দল দলপতি গৌতম বৰুৱাৰ নেতৃত্বত কুচকাৱাজ প্ৰদৰ্শন ডিমৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছোৱালী দলটি দল নেত্ৰী অৰ্পিতা হাণ্ডিকৈৰ ম শিক্ষা খণ্ডৰ শিক্ষয়িত্ৰীসকলৰ দ্বাৰা প্ৰদেশ হ'ব আৰু তাৰ দলৰ নেত্ৰী হিচাপে আছে আমাৰ শিক্ষয়িত্ৰী প্ৰধান শিক্ষয়িত্ৰী অজু উদয় বাইদেউ